এই নামকেইটাই ছোৱালীসকল সকলোৰে কাৰণে লাকি হয় আৰু এওঁলোকক যিয়ে বিবাহ কৰাই তেওঁলোকো লাকি হয়। গতিকে আহক জানি লওক কোনবোৰ নামৰ ছোৱালীসকল লাকি হয়। বলক ভিডিঅ'টো আমি আৰম্ভ কৰোঁ। প্ৰথম আখৰটো হৈছে এ। এই আখৰেৰে আৰম্ভ হোৱা ছোৱালীবিলাক বহুত লাকি হয় আৰু এওঁলোকক যিয়ে বিয়া কৰাই তেওঁলোকৰ আৰ্থিক অৱস্থা যথেষ্ট স্বচ্ছল হয়। টকা পইচাৰ ক্ষেত্ৰত তেওঁলোকৰ ভাগ্য সুপ্ৰসন্ন হৈ উঠে। দ্বিতীয়তে জে নামৰ ছোৱালীসকল, এই ছোৱালীসকলৰ ভাগ্য ইমানেই প্ৰবল যে তেওঁলোকৰ কেৱল স্বামীয়ে নহয় তেওঁৰ বাবে তেওঁৰ শহুৰেকৰ ঘৰখনো যথেষ্ট উন্নতি হয়। এই নামৰ বোৱাৰী যদি কোনোবা নিজৰ ঘৰত আনে তেনেহ'লে তেওঁলোকৰ গৰিমা বহুত বৃদ্ধি পায়। তৃতীয়তে পি নামৰ ছোৱালীসকল, পি নামৰ আখৰেৰে আৰম্ভ হোৱা ছোৱালীসকলো যথেষ্ট লাকি হয় আৰু এওঁলোক স্বামীৰ সৈতে প্ৰতিটো ক্ষেত্ৰতে সহযোগ কৰে তথা এওঁৰ কাৰণে স্বামী ধনম্পত্তি গঢ়াত বহুত আগবাঢ়ি যায়। চতুৰ্থ তথা অন্তিমতে ইউ নামেৰে আৰম্ভ হোৱা ছোৱালীসকল, এইসকলো যথেষ্ট লাকি হয়। এওঁলোকৰ কাৰণে তেওঁৰ প্ৰতিদেৱে বহুত উন্নতি লাভ কৰে আৰু এওঁলোকৰ ভাগ্যত তেওঁৰ প্ৰতীক সদায় জীৱনত আগবাঢ়ি যোৱাত সহায় কৰে। যদি ভিডিঅ'টো ভাল লাগিল লাইক কমেণ্ট শ্বেয়াৰ কৰাৰ লগতে এনেধৰণৰ ভিডিঅ' সদায় পাবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। ধন্যবাদ।